So hello everyone, how are you and welcome to Study Center. So আজি এই ভিডিওটো আমি ডিসকাস কৰিম ফিউচাৰ টেন্সৰ বিষয়ে। ইয়া আগৰ কিটা ভিডিওত আমি ডিসকাস কৰিলো প্ৰেজেন্ট টেন্স আৰু পাষ্ট টেন্স তাৰ এটা কিটা সেগমেন্ট তা ডিসকাস কৰিছিলো। সো যি সকলে এই ভিডিওবোৰ এতিয়াও চোৱা নাই এই চেনেলৰ প্লেলিষ্টত গৈ পেলাই আপোনালোকে চাব পাৰিব। সো আহক দেৰি নকৰো আজি স্টাৰ্ট কৰিছো ফিউচাৰ টেন্স। এটা চাওক ফিউচাৰ টেন্সৰ আজি ফাৰ্স্ট পাৰ্টটো লৈছো কি সিম্পল ফিউচাৰ, যেটো নেকি আমি ফিউচাৰ ইনডেফিনিট বুলিও কওঁ। এটা চাওক প্ৰথম কথাটো এলে কি সিম্পল ফিউচাৰ বা ফিউচাৰ ইনডেফিনিট টেন্সটো আমি ব্যৱহাৰ ক'ত কৰিম, where to use simple future and future indefinite tense। ইয়াৰ ব্যৱহাৰ মাত্ৰ এটা জায়গাতে হয়, যেটো কাম ভৱিষ্যতলৈ আৰম্ভ হ'ব আৰু ভৱিষ্যতে শেষ হ'ব। সেই কথাটো বা সেই ইভেন্ট বা তেনেকুৱা একচন বিলাক ক'ব লাগে সদায় সিম্পল ফিউচাৰ টেন্স ব্যৱহাৰ হয়। আৰু সিম্পল ফিউচাৰ টেন্স বা ফিউচাৰ টেন্স বুলি ক'লে আমাৰ দুটা মডেল অক্সিলাৰি খুব প্ৰয়োজন হয়। মডেল অক্সিলাৰি এটো হ'ল কি will আৰু shall। এটা যাওক সিম্পল ফিউচাৰ টেন্সৰ যেটো ষ্ট্ৰাকচাৰটো কেনেকুৱা, সাবজেক্ট প্লাস will প্লাস v1 ভাৰ্বৰ সদায় ফাৰ্স্ট ফৰ্মটো বহে প্লাস অবজেক্ট। v1 মানে ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম যেটো আমাৰ বেস ফৰ্ম বুলি কওঁ, প্ৰেজেন্ট ফৰ্মটো বহিব, তাৰ পিছত will বহিব, ইয়াৰ আগতে will টো থাকে, সাবজেক্টৰ ইমিডিয়েট পিছত থাকে will বা shall। এটা will আৰু shallৰ মাজত এটা স্লাইট ডিফাৰেন্স এটা থাকে। will টো হৈ গল to somehow we can use it in an informal way, and shall we have to use it to where we have to be more formal, যত নেকি আমি অলপ ফৰ্মেল হ'ব লাগে তাত আমি shall ইউজ কৰিব পাৰোঁ। আৰু অলপ পাৰ্সন লৈ অলপ চেঞ্জ এটা থাকে, ফাৰ্স্ট পাৰ্সনৰ লগত যদি will থাকে তেতিয়াহলে বস্তুটো হ'বই বুলি বুজায়, যদি shall থাকে তেতিয়াহলে হোৱা চান্সেস থাকে। ঠিক থাৰ্ড পাৰ্সনৰ লগত আকৌ চেঞ্জ হৈ যায়, যদি will থাকে তেতিয়াহলে কি হ'ব বা যদি shall থাকে তেতিয়াহলে হ'বই বুলি বুজায়। সো স্লাইট ডিফাৰেন্স এটা থাকে। এটা যাও সিম্পল ফিউচাৰ টেন্স মই যি কৈছিলো যে ভৱিষ্যতলৈ কামটো আৰম্ভ হ'ব আৰু ভৱিষ্যতলৈ কি শেষ হ'ব, তাৰ বৰ্তমানৰ সৈতে কোনো কানেকশন নাথাকে, সেইটোৱে হৈ গল সিম্পল ফিউচাৰ টেন্স। এটা যাও I will learn a new language, মই এটা নতুন ভাষা শিকিম, এতিয়ালৈকে নাই শিকা, শিকিমহে। I will subject plus will plus main verb, এটো হৈ গল main verb আৰু এটো হৈ গল auxiliary, and will is model auxiliary। So I will learn a new language, subject I, will v1, learn object a new language। He shall buy a car next week, he shall buy a car next week। এটা চাওক ইয়াত he shall মানে তেওঁ কিনিব, এতিয়ালৈকে নাই কিনা, buy a new a car, buy buy মেইন একশন যেটো হ'ল কিনিব, কিনা নাই কিনিবহে। নেক্সট উইক অহা সপ্তাহত কিনিব। সো এইখিনি হৈ গৈছে কি সিম্পল ফিউচাৰ, একদম সিম্পল হয় কথাখিনি, ইয়াত বিশেষ জটিলতা একো নাই। এই will আৰু shallৰ বাহিৰে besides will and shall এটা ফ্ৰেজ থাকে, স্পেশাল এটা ফ্ৰেজ থাকে যেটো আমি সিম্পল ফিউচাৰ টেন্সত ব্যৱহাৰ কৰোঁ, আৰু সেইটো হৈ গল কি এই যে দেখিছে going to। এই going to লগাই পেলাই আমি কি কৰিব পাৰো, ফিউচাৰ বুজাব পাৰো, ফিউচাৰ সেন্সটো আমি বুজাব পাৰো। খালি এটাই কথা, going to যেতিয়া আমি ফিউচাৰত ইউজ কৰিম তেতিয়াহলে ফিউচাৰত বা ভৱিষ্যতলৈ যেটো কাম হ'ব সেই কামটোৰ ফুল প্ল্যানিং এতিয়া হৈ থাকিব লাগিব, সেই তেতিয়া আমি going to লগাই পেলাই কৰিব পাৰো ফিউচাৰ। এটা যাওক she is going to London next month, she is going to London next month, অহা মাহত তেওঁ লণ্ডনলৈ যাব, বা তাই বা তেওঁ অহা মাহত লণ্ডনলৈ যাব। এটা যাওক এতিয়ালৈকেতো নাই যোৱা, যাবহে। এটা যদি গ্ৰামাটিক্যালি আমি চাবলৈ গ'লে সেন্টেন্সটো কি হ'ল আছে, সাবজেক্ট প্লাস ইজ আছে প্লাস v4 ফৰ্ম আছে, তাৰপিছত হেৰি আছে অবজেক্ট আছে, তেতিয়াহলে এটো হ'ল এটা প্ৰেজেন্ট কন্টিনিউয়াস টেন্স। সাবজেক্ট মানে সেন্টেন্সটো গ্ৰামাটিক্যালি কন্টিনিউয়াস ফৰ্মত আছে, কিন্তু ইয়াৰ সেন্সটো যেটো সেন্টেন্সটো মিনিংটো, সেই মিনিংটো কিন্তু ই ফিউচাৰ ফৰ্মত আছে, মানে ফিউচাৰ টেন্সত আছে। এতিয়ালৈকে কামটো হৈ থকা নাই বা কামটো হ'বগেহে, কিন্তু ইয়াত মিনিংটো এনেকুৱা হয় যে কামটো যে হ'বগে তাৰ কমপ্লিট প্ল্যানিংটো হৈ আছে। এটা যাওক লণ্ডন, ইণ্ডিয়াৰ পৰা লণ্ডন যাবলৈ হলে কি লাগিব, পাসপোর্ট রেডি থাকিব লাগিব, প্লেনৰ টিকেট হৈ থাকিব লাগিব, ভিসা পাসপোর্ট এইবিলাক সব ৰেডি লাগিব, তাৰমানে এই গোটেই প্ল্যানিং বিলাক সব হৈ আছে। সেইকাৰণে ক'ব পৰা হৈ গল যে she is going to London, তাই লণ্ডনলৈ গৈ আছে, কেতিয়া, নেক্সট মান্থ, অহা মাহত তাই লণ্ডনলৈ গৈ আছে। এই going to লগাই পেলাই আমি ফিউচাৰ কৰিব পাৰো, আৰু এটো হয় সিম্পল ফিউচাৰ টেন্সতে ব্যৱহাৰ হয়। অন্য কিটা ফিউচাৰ ফৰ্মত কিন্তু আমি going to লগাব
নোৱাৰো so yet is going to asile kan subject to singular asile jodi yat subject to plural hoy jay suppose third person plural ho gol ba first person plural ho gol ba second person ami jodi kori dilu tetia hale yat ami tar bodle ami are dibo paro are di dibo paro kintu yat keta was na thake ba were na thake tetia hetu hoday monot rakibo yat was na thake je she was going to hetu kintu future le na hai tetia was going to a future no kore is going to a koribo ba are going to a koribo ba jodi first person single thake tetia I am going to a koribo kintu was ba were ta mane be auxiliary je kita past form he kita going to logot thakile future form bujabo noare kintu paribo na present e paribo so এটা সব I will learn a new language akoba koliso moi eta notun bhasha hikim eta lage nai hika hikim he he shall buy a new car she is going to London next week so going to lagai ami future tense bujabo paru so next talk future continuous hoy ভবিষ্যতলে যেটো কাম কন্টিনিউ হৈ থাকিব মানে এতিয়া লাগে নাই হোৱা ভবিষ্যতে হ'ব বুলিও নাই হোৱা ভবিষ্যতলে হি চলি থাকিব হেতুৱে হৈ গৈছে কন্টিনিউয়াস future continuous structure to sub subject plus will লাগিব বা shall দিব পাৰো plus beb plus v4 মানে তো বুজি পাইছে সাকে ভাৰ্বৰ fourth form মানে ing form plus object it is a simple future continuous tense কি বুঝে ভবিষ্যতলে কিবা এটা কাম চলি থাকিব হি কন্টিনিউ হৈ থাকিব এতিয়া লাগে হি আৰম্ভ নাই হোৱা কিন্তু ভবিষ্যতলে হি চলন্ত অৱস্থাত থাকিব হেতুৱে হৈছে ফিউচাৰ কন্টিনিউয়াস যেনেকা প্ৰেজেন্ট কন্টিনিউয়াসত বৰ্তমানত চলি আছে চলি আছিল মানে বৰ্তমানত চলি আছে প্ৰেজেন্ট কন্টিনিউয়াস পাষ্ট কন্টিনিউয়াসত অতীতত চলি আছিল আৰু ফিউচাৰ কন্টিনিউয়াসত ভবিষ্যতলে চলি থাকিব ঠিক সো I will be sitting in the stadium by this time tomorrow I will be sitting sentence to ortho to ki hoise ja moi stadiumot bohi thakim I will be sitting till now I have not gone to the stadium etia lage moi stadium ole nai jo I will go to the stadium moi stadium ole jam hai kintu moi eta ki koisu I will be sitting moi bohi thakim ge in the stadium by this time tomorrow mane ইমান সময় কালিলৈ ইমান সময় আজি এটা যিমান সময় হৈছে কালিলৈ ইমান সময়ত মই ষ্টেডিয়ামত বহি থাকিম সো ভবিষ্যতলৈ যেটো কাম আমি কন্টিনিউ কৰাটো কম সেই কামটোলে আমি সদায় ফিউচাৰ কন্টিনিউয়াস টেন্সত কম ভেৰি সিম্পল হয় আৰু ফিউচাৰ কন্টিনিউয়াস টেন্সত এটা মনত ৰাখিব ইয়াত প্যাসিভ ভয়েস আমি কৰিব নোৱাৰো বা ইয়াৰ প্যাসিভ ফৰ্ম নাথাকে ওকে নেক্সট সো আমি যেতিয়া সিম্পল ফিউচাৰ বা ফিউচাৰ টেন্সৰ বাক্য যেতিয়া আমি নেগেটিভ ফৰ্মলৈ আনিম তেতিয়া নেগেটিভ কৰিম তেতিয়া আমি এই will বা shall ৰ লগত আমি সদায় কি ইউজ কৰিম not to ইউজ কৰিম এটা যাও যেনেকৈ আমি do লগত not ইউজ কৰো do not হৈ গল বা তাক আমি যদি কন্ট্ৰাকশন ফৰ্মত কওঁ মানে যেটো শৰ্ট ফৰ্ম তেতিয়া আমি don't বুলি কওঁ বা does ৰ লগত not থাকে does not শৰ্ট ফৰ্মত আমি doesn't বুলি কওঁ is not isn't are not aren't বুলি কওঁ ঠিক তেনেকৈ will plus not shall plus not এইবিলাকৰ কি থাকে শর্ট ফর্ম থাকে শর্টত আমি কি কৰিব পাৰো won't বুলি কওঁ will plus not won't will ৰ লগত যেতিয়া not লাগিল আমি ইয়াক will not বুলি ক'ব পাৰো suppose I will not go বা I won't go short formত I won't আৰু won't to spelling হৈ গল কি W O N apostrophe এটা লাগিব তাৰ পিছত T টো লাগিব এটা won't দুটা থাকে ইংলিশত আৰু এটা আছে সব W O N T এই won't to সব ইয়াত apostrophe এটা আছে আৰু ইয়াত সব apostrophe নাই ভুলটো কেতিয়াও এই won't to যদি will not লিখিছে যদি আমি will not বুলি ক'ব লগা হয় will not ৰ শর্ট ফর্মটো আমি কেতিয়াও এই won't to নিলিখো কেতিয়াও এই won't to আমি কেতিয়াও নিলিখো এটো হল ভুল এটো কেতিয়াও নিলিখো এই won't ৰ অৰ্থ হ'ল কি W O N T এই won't ৰ অৰ্থ হ'ল কি বিহেভিয়াৰ ই হল এটা নাউন ফর্ম suppose he got up late in the morning as is his wont he ৰাতিপুৱা দেৰিকৈ উঠিলে আৰু তাৰ এটো অভ্যাসে দেৰিকৈ উঠাটো এই অভ্যাসে বিহেভিয়াৰ হেতু হ'ল এটো W O N T আৰু এই W O N apostrophe T এটো হৈ গল will not তাৰ শর্ট ফর্ম ঠিক তেনেকৈ shall not shan't S H A N apostrophe T shan't so আজি ভিডিওটোত ইমানে আশা কৰো চাগে আপোনালোকে বুজি পাইছে যদি ভিডিওটো ভাল পাইছে এটা লাইক কৰিব আৰু যদি চেনেলটো নতুন আহিছে তেতিয়া হলে কাইন্ডলি চেনেলটো সাবস্ক্ৰাইব কৰিব ইয়াৰ পিছত আমাৰ থাকিব ফিউচাৰ পাৰফেক্ট আৰু ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস সো তেতিয়া হলে সকলো ভালে থাকক ধন্যবাদ